मुख्यमंत्री डॉक्टर हेमंत बिश्व शर्मा गुवाहाटी में पुलिस प्रशासन के साथ एक बैठक कर रहे हैं। इंस्पेक्टर स्तर की इस बैठक में सभी थानों के प्रभारी मौजूद है। मौके पर मुख्यमंत्री ने सभी थाना प्रभारियों से जवाबदेही के साथ काम करने की अपील की है। उन्होंने कहा कि पुलिस और अपराध एक साथ नहीं रह सकता, जहां पुलिस है वहां अपराध नहीं होना चाहिए। उन्होंने कहा कि थाना प्रभारियों की सबसे ज्यादा जिम्मेदारी होती है, थाना प्रभारियों के जरिए ही पुलिस प्रशासन का काम कोर्ट में होता है। साथ ही उन्होंने कहा कि सभी पुलिस कर्मियों को आम लोगों और पुलिस के बीच के अंतर को समझना होगा। अगर हम अपने कर्तव्यों का सही से पालन करते हैं तो खाकी वर्दी के प्रति लोगों के मन में सम्मान और बढ़ेगा। उन्होंने कहा कि 2 साल के अंतराल में थाना प्रभारियों का तबादला अनिवार्य तौर पर होना चाहिए। जुने रेप करे, स्वाली जुने धर्षण करे, तार जाति जी न हो क्यों, तार लोगों कुनो धरनर स्पेयर न हो, कुनो धरनर स्पेयर न हो। आज मुकुनो भाई कोई ऐसे जो जुआ के दिन माना पुलिस और प्रा मानु पलाई से गुली खाई से पेटर्न हुए दूसरे निकी हिजे तो पेटर्न हो बोलेंगे। That should be the pattern. কোনোবাই যদি পুলিশৰ আৰ্মছ লৈ পলাব খোজে, সি আকৌ ইফালে ৰেপিষ্ট। কোনোবাই যদি পুলিচক লৈ যাওঁতে ক্ৰাইম ডিস্কভাৰ কৰিব লৈ যাওঁতে যদি পলাব খোজে, পুলিচে তাকতো বুকুত গুলী মাৰিব নালাগে, কিন্তু ভৰিত গুলী মৰাটোতো লয়ে কয়। চব তাত অসম পুলিচে কোনো ভয় কৰিবলগীয়া নাই, কিন্তু নিৰপৰাধী মানুহ এজনক যেতিয়া তই টকা দে টকা নিদিলে তোক মাৰি, সেইটোত ভয় কৰিবলগীয়া আছে। আমি সকলোৱে এটা কামৰ ষ্টেণ্ডাৰ্ড বনাব লাগিব। ডেথ কেছ ৰিপৰ্ট, পষ্টমৰ্টেম ৰিপৰ্ট পোৱাৰ পিছত 24 ঘণ্টাৰ ভিতৰত কনিষ্টবল এজনে গৈ মানুহৰ ঘৰত দি থৈ আহিব লাগিব। আমাৰ ওচৰত কোনো নাই। মই DGPক ক'ম যে দেয়াৰ উইল বি এ চাৰ্টাৰ যিখন আপোনালোকক ডিষ্ট্ৰিবিউট হ'ব। পুলিচ ভেৰিফিকেশ্যন আপোনালোকে পঠাই দি হোৱাটছআপ কৰিব, মেছেজ কৰিব যে আমি পঠাই দিলোঁ। যাক পঠাব নালাগে তাক নপঠাব, কিন্তু যাক পঠাব লাগে চাকৰি ভেৰিফিকেশ্যন তাক উল্টাই তাক ক'ব তুমি চাকৰি পালে আহি মোৰ থানাত একাপ চাহ খাই যাবা। আপোনালোকৰ কাম কি চ'ৰ্চ বনাব লাগে, নহয় যে যিমান পাৰোঁ আমি চ'ৰ্চ বনাম। মানুহৰ গুডউইল থকা উচিতহে চ'ৰ্চ দিব, যাৰ গুডউইলে নাই তাক কোনে চ'ৰ্চ দিব। অসম পুলিচে এগেইনষ্ট মিলিটেন্সি আমি যি ধৰণে কাম কাজ কৰি ভাৰতৰ ভিতৰতে আমি এটা নাম অৰ্জন কৰিছোঁ, এতিয়া পুলিচিঙত আমি খুব সুন্দৰ নাম এটা অৰ্জন কৰিব লাগিব। আমাৰ অসম পুলিচত থানা হ'ল আটাইতকৈ ইম্পৰ্টেণ্ট ডেষ্টিনেশ্যন বা আমাৰ এটা নিউক্লিয়াছ। যেতিয়া সকলো থানাত পাৰফৰ্মেন্স ভাল হ'ব, সকলো থানা এফিচিয়েণ্টলি কাম কৰিব, তেতিয়া অসম পুলিচ অট'মেটিকেলি ভাল এটা সুদক্ষ অৰ্গেনাইজেশ্যনত পৰিৱৰ্তন হ'ব। কেইদিনমান আগতে আমি অসমৰ গোটেই অফিচাৰ ইনচাৰ্জসকল চেঞ্জ কৰিছোঁ। মেবি 2 এজনক বাদ দি আমি গোটেইবিলাকে পৰিৱৰ্তন হৈছে, আৰু every 2 years অচিসকল ঘূৰিব। তাৰমানে ইয়াত SP কৈ DGP কৈ মোক কৈ একো কথা নাই। আমি এটা প্ৰচেষ্টা কৰিছোঁ যে কোনেও যাতে এখন জিলাত নাথাকে, 2 বছৰৰ মূৰে মূৰে সি ট্ৰান্সফাৰ হয়, আৰু ট্ৰান্সফাৰ হওঁতে এফিচিয়েঞ্চি বা এফিচিয়েঞ্চি বুলি কওঁতে আমি যাক বুজো, কনভিকশ্যন হ'ল, কেছ ডিছপ'জেল হ'ল, মানুহৰ লগত ডিলিংছ হ'ল, এই গোটেইবিলাক চাই অফিচাৰসকলক আমি প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে আমি পৰিৱৰ্তন কৰিম। সেইকাৰণে আপোনালোক য'ত গৈছে তাত বুজি ল'ব যে আপোনালোক 2 বছৰৰ কাৰণে গৈছে। কোনো SPও আপোনালোকক 2 বছৰৰ ওপৰত নাৰাখে, DGPও আপোনালোকক 2 বছৰৰ ওপৰত নাৰাখে, কিন্তু আপোনালোক ক'ৰ পৰা ক'লৈকে যাব
এই সিদ্ধান্তটো এসপি বা ডিজিপিয়ে ল'ব, তাত আমাৰ কোনো ভূমিকা নাই। অর্থাৎ এজ এ চিফ মিনিষ্টাৰ মই নাজানো কোনজন মানুহ ক'ত কাক ক'ত ট্ৰান্সফাৰ কৰিছে, মই এটা নামো চোৱা নাই, বা আমাৰ কোনো ৰাজনীতিৰ লগত জড়িত ব্যক্তিয়ে এটা নামো কাৰো দিয়া নাই। অর্থাৎ অসম পুলিচটো আমি এটা প্ৰফেচনেল অৰ্গেনাইজেশ্যনলৈকে ৰূপান্তৰ কৰিব খুজিছোঁ। তেনেকুৱা এটা পুলিচ ফোর্স বিচাৰোঁ যিটো ফোর্সক লৈ আমি গৌৰৱ কৰিব পাৰোঁ, যিটোক লৈ আমি ইনস্পায়াৰ হ'ব পাৰোঁ যে ইয়েছ আমি সুৰক্ষিত হৈ আছোঁ। মানুহ তেতিয়াহে শুব যেতিয়া আপোনালোক হাৰে থাকিব, নহ'লে মানুহ কেনেকৈ শুব? ক্ৰিমিনেলে অচিক ভয় কৰিব লাগিব, আৰু সাধাৰণ মানুহে বিশেষকৈ দুখীয়া মানুহখিনিয়ে আপোনালোকক আশ্ৰয় স্থল বুলি ভাবিব লাগিব। এজনী মহিলাক যেতিয়া কোনোবাই ৰেপ কৰিব খুজিব, তাই দৌৰি দৌৰি আহি থানাত পাব, তাই ভাবিব নালাগিব যে থানাত সোমালে আকৌ মোক কোনোবা ওলোটাই ৰেপ কৰি দিব নেকি। মানুহজনীয়ে ভাবিব লাগিব যে থানাখনত সোমোৱাৰ পিছত মই ঘৰতকৈও বেছি নিৰাপদ, মোৰ ঘৰৰ ওচৰত মই স্বামীৰ ওচৰত যিমান নিৰাপদ তাতকৈ বেছি নিৰাপদ মই থানাখনৰ ভিতৰত সোমাই গ'লো। वहीं मौके पर डीजीपी भास्कर ज्योति महंत ने भी सभी थाना प्रभारियों को पीपल्स फ्रेंडली काम करने की अपील की है। उन्होंने प्रभारियों से जवाबदेही के साथ काम करने को कहा। अहम पुलिस आजिकालि मन करिसे साधारण राइजे जे मरम करा होइसे जे थाना दे गले ভালকে মাত এখার পায়, সেইখিনি নতুন কই হবলে আরম্ভ করিছে, যেটু এটা আমার অতিকে আশাপ্রদ কথা। আমাৰ মাজত দালাল শ্ৰেণীৰ প্ৰকোপ যথেষ্ট আছে। আমাৰ বহুতো অচিৰ দালালৰ লগত সম্পৰ্ক থাকে, পোষ্টিঙৰ কাৰণে দালালি, কেছ মীমাংসা কৰোঁতে দালালি, বদমাছি ধনী বণিক শ্ৰেণী হৈ পেলাই ওকালতি কৰাত দালালি, সেই দালাল শ্ৰেণীৰ মানুহৰ অবাক আহজা থানা কিছুমানত। এইটো এটা ৰূঢ় বাস্তৱ, এইটো কথা লৈ আমি অকণমান সচেতন হোৱা ভাল। ঘোষ লোৱা, পইচাৰ বিনিময়ত কাম কৰা, এইটো কথাই অসম পুলিচক এটা কলংক, এটা কালিমা আনি দিছে। সকলো অচি এইটো কৰে বুলি মই নিশ্চয়কে নকওঁ। আমাৰে কিছুমানে এনেকুৱা কামত লিপ্ত হয় যাৰ ফলস্বৰূপে আমি সকলো অচিৰে গাত এই কথাটো লাগি যায়, বা সকলো পুলিচ সিস্টেমটোতে এই বাস্তুটো লাগি যায়।